Hey guys, quick Assamese YouTube channel tole hokolike swagatam janaisu eta notun unboxing video le aji aponalogok Ubon cm-50 unboxing kori dekham microphone or etu hoise Indian product ya dekhi hoise made in Indian proudly made in Indian likha ase yar kisman highlight features ase sauk high fidelity sound quality intelligent noise reduction ase tar bisote high sensitivity aru stable performance aru yar wire dalor length hoise 3 meter আৰু ইয়াতে দেখিব পাইছে ইয়াৰ মডেলটো গম পাইছে cm-50 কলাৰ মাইক আৰু এটো ইটছে ইন্ডিয়ান আৰু ইয়াৰ দিছে ইয়াৰ যদি আপুনি অফলাইন মাৰ্কেটত কিনিব যায় 699 আৰু মই এটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলো ফ্লিপকাৰ্টত পৰিছিল মোৰ টোটাল 199 সো আপোনালোকৰ যদি বাই কৰিব বিচাৰে তেতিয়ালে মই লিংকটো ডেসক্ৰিপচনত দি দিম আপোনালোকে তাৰ পৰা বাই কৰিব পাৰিব সো বলক এতিয়া আনবক্সিং কৰো সব এটা ধুনিয়া কলা পেকেটত দিয়া আছে প্লাষ্টিকৰ পেকেট দেখিব পাৰিছে আপোনালোকে সব এটা মই খুলি দেখাম আপোনালোকৰ আগত এইডাল হৈছে মাইক্ৰোফোনডাল আমাৰ এতে কি লিখা আছে ইয়াতে মডেল লিখা আছে আৰু কলাৰ মাইক্ৰোফোন বুলি লিখা আছে আৰু ইফালে উবনৰ যেটো নেকি ব্ৰ্যান্ড দিয়া আছে এটো হৈছে আমাৰ 3.5 mm জেকডাল ওয়াৰডালটো ভাল লাগিছে হসাকে ধুনিয়া আৰু ইফালে চাওক ইয়াতে কোনো তেনেকুৱা ফিক্স হৈ থকা নাই এডাল আপোনালোকে লৰছ কৰিব পাৰে আৰু যদি বেলেগ মাইক চাই তেতিয়াহলে দেখিব তাতে ফিক্স থাকে কিন্তু এটোত এনেকুৱা নহয় আৰু এটো নয়েজ ক্যান্সেলিংৰ কাৰণে এটো দেখিব পাৰিছে আৰু এটো হৈছে আমাৰ মাইকটো তাৰপিছতে চাওক প্ৰিন্সিপাল ইয়াৰ ওয়াৰডাল হসাকে বহুত দীঘল আছে দেখিব পাৰিছে আপোনালোকে মই এতিয়া আপোনালোকক খুলি দেখাই দিম ওয়াৰ কোৱালিটি হসাকে ধুনিয়া বহুত লম্বা হয় 3 মিটাৰ যেতিয়া বহুত সুন্দৰ হ'ব ভিডিও ৰেকৰ্ডিং কৰিবৰ কাৰণে বহুত সুবিধা হ'ব ফ্ৰেন্ডসকল এতিয়া মই আপোনালোকৰ আগত ইয়াৰ যেটো নেকি মাইকটো হয় মাইকটো টেষ্ট কৰি শুনাম আপোনালোকে কম পাই যাব ইয়াৰ কোৱালিটি কেনেকুৱা আছে ফ্ৰেন্ডসকল এতিয়া মই আপোনালোকৰ আগত এই মাইকৰ যোগেদি ভিডিও ৰেকৰ্ড কৰি আছো প্ৰথমতে যিখিনি মই ৰেকৰ্ড কৰিছিলো হেতু মোৰ নিজৰ মোবাইলতে কৰা তাতে কোনো মাইক ইউজ হোৱা নাছিলে সো আপোনালোকে গম পাইছে ইয়াৰ ভয়েস কোৱালিটি কেনেকুৱা ইন্ডিয়ান প্ৰডাক্ট ইয়াৰ কোৱালিটি হসাকে বহুত ধুনিয়া আৰু ওয়াৰডালো দীঘল আছে 3 মিটাৰ 200 টকাত ইয়াতকে আৰু ভাল মাইক নাপায় কাৰণ এটো ইন্ডিয়ান প্ৰডাক্ট দেখিছে ইয়াতে আপোনালোকে যদি বাই কৰিব বিচাৰে তেতিয়া বাই কৰিব পাৰে ডেসক্ৰিপচন দিয়াৰ লিংক দিয়া আছে ফ্লিপকাৰ্টৰ পৰা সো ভিডিওটো আজিলৈ ইমানে ধন্যবাদ জয় অসম